মৰ্ণিং ফ্ৰেণ্ডছ মই অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আশা কৰোঁ আপোনালোক সকলো ভালে আছে মোৰো ভালে এয়া দেখিছে নহয় চুলি তুলি জপৰা হৈ আছে ৰাতিপুৱা উঠিছোঁহে মানে ব্ৰাছ কৰাই নাই আৰু পংকজ এয়া পংকজৰ কালিৰ পৰা নাইট ডিউটি হ'ল আৰু সিহঁতৰ কাৰণে এতিয়া ডিউটিৰ পৰা আহি পাইছেহি ময়ো শুই উঠিছোঁ ব্ৰাছ চেছ কৰা নাই আপোনালোকে ৰাতিপুৱা চাহকাপ খালেনে বাৰু আমি এতিয়া ব্ৰাছ চেছ কৰি লওঁ ফ্ৰেছ হৈ লওঁ তাৰপিছত চাহ এটা খাম আৰু নে কথা আৰু ব্ৰাছ কৰি লওঁগৈ তেনেহ'লে তাৰপিছত আৰু আজিৰ দিনটো কি হৈ থাকে লগ পাই থাকিছে থাৰ্টি ফাৰ্ষ্ট ডিচেম্বৰ আপোনালোকে ক'ত ক'ত কেনেকৈ পাৰ্টি চাৰ্টি খাব আৰু নহয় জানো আমাৰ কিন্তু বেলেগলৈ ক'তো যোৱা নহয় ৰুমতে আৰু কিবা এটা কৰিব লাগিব পাৰিলে আৰু ডিউটি থকাৰ কাৰণে বেলেগত আমি পাৰ্টি কৰিব নোৱাৰিম সেইকাৰণে ৰুমতে কিবা এটা কৰিম আৰু কি কৰোঁনো আপোনালোকক জনাই থাকিম আৰু আগন্তক নৱবৰ্ষৰ বহুত বহুত কি থাকিলে শুভেচ্ছা থাকিল শুভেচ্ছা থাকিল আপোনালোক সকলো যাতে ভালে কুশলে থাকে সকলোৱে গামোবোৰ ভালে কুশলে থাকক আৰু আহিবলগীয়া নতুন বছৰটোত এইটো বছৰত যি হ'ল হ'ল আৰু আহিবলগীয়া বছৰটো যাতে সকলোৰে কাৰণে ভাল হয় আৰু আৰু আমাৰ কাৰণেও যাতে ভাল হয় ঠিক আছে নহয় আপুনি শিকাবা তোৰ গোটেই বছৰতো শুকাই উঠি হৈ থাকিব আৰু আজি যদি শুকাই উটি খোৱা বুজিছা তোৰ আজি চাগে চবেই একদম পুৰা পাৰ্টি কৰিছা নহয়নে আমাৰহে আৰু শুকান উটি খাই আছে বোলে আৰু ডিউটি ডিউটিৰ পৰা একো যোৱা বছৰ পুৰা পাৰ্টি কৰিছিলোঁ একদম মস্তি লাগিছিলে বৰ ধেমাকা কৰিছিলোঁ এইবাৰ ধেমাকা চেমকা একো নাই এবাৰ পংকজৰ নাইট ডিউটি আৰু এইবাৰ পংকজৰ নাইট ডিউটি প্ৰথম বছৰ জানুৱাৰী এয়া নাইট ডিউটি পৰিছে আৰু আজি কালিৰ পৰা আৰু এক জানুৱাৰী দুই জানুৱাৰী নাইট ড্যে পৰি থাকিব তাৰপিছত আকৌ নেক্সট যেতিয়া মাঘৰ বিহু হ'ব ইংৰাজী পোন্ধৰ ষোল্ল তাৰিখ পৰে তেতিয়াও নাইট ডিউটি হৈ থাকিব ন চব খত্তম্তম বাই বাই টাটা একো নাপায় না বিহু পাব না জানুৱাৰী মেডিকেল ডিউটি কৰাসকলৰ না জানুৱাৰী আছে না বিহু আছে একো এই নাই ধপা ধুনীয়া এতিয়া কেনেকুৱা লাগিছে আমি আহিছো এয়া চুকা ভাত আমি মানে কাৰোবাক লগ হ'বলৈ আহিছোঁ পংকজো আহিছে মই আহিছোঁ এন আই ডি টি কৰি আহিছিলে বাৰু কিন্তু পটককৈ আহিবলগীয়া হ'ব এটা বিশেষ কামৰ কাৰণে কাৰণে ৰখি আছোঁ এজনক আহিলে পাৰিলে নিশ্চয় দেখাই থাকিম তেওঁ ল'ৰালৰি হৈ আছে বোলে সেইকাৰণে দেখুৱাব পাৰিম কি নোৱাৰিম নাজানো আৰু ৰখি আছোঁ এতিয়া চুকাফাৰ একদম মুখতে ৰখি আছোঁ তেওঁলোক যাব একদম যোৰহাটলৈকে যাবগৈ যোৰহাট গোলাঘাট সেইফালে যাবগৈ আৰু শিৱসাগৰত সেইকাৰণে ৰখি আছোঁ আৰু দেখাই থাকিম আপোনালোকক আহিলোঁ আৰু পংকজ আছে মোৰ ওচৰতে আৰু এয়া চিকাভাৰ ৰখি আছো কাৰণে ৰখি আছো সি এতিয়া আহিয়ে পোৱাহি নাই আহি আছো বুলি কৈছে বগীবিল পাৰ্ক হৈছে বোলে আৰু তাৰপিছত লগ পাম পাৰিলে দেখাই দিম আৰু নোৱাৰিলেও পাছত আৰু যি কি হয় সেইখিনি ওলাই গ'লগৈ আৰু ভিডিঅ' নকৰিলোঁ কাৰণ লগত কেইজনমান ডাঙৰ ডাঙৰ মানুহ আছিলে সেইকাৰণে ভিডিঅ' কৰিবলৈ বেয়া লাগিলে সি গ'লগৈ আৰু এতিয়া গৈ থাকোঁ ন আৰু সিটো গ'লগৈ আৰু ৰ'দ আৰু ধূলি এতিয়া যাওঁ আৰু এতিয়া গৈ মেলি ৰাস্তাই ৰাস্তাই ক'ৰবাত সোমাই থাকোঁ সোমাই সোমাই গৈ থাকোঁ যদি ঠিক নাই আৰু ন এতিয়া ৰুম পামগৈ পামগৈ আৰু গৈ থাকোঁ তেনেহ'লে আপোনালোকক দেখাই থাকিম ক'ত যাওঁ আমি ৰাস্তাত গৈ আছোঁ আৰু একদম চুকাফাৰ পৰা ওলাই আহিলোঁ সেইকাৰণে গৈ মেলি ক'ৰবাত ৰাস্তাত সোমাম নেকি কৈছিলোৱেই আপোনালোকক সোমাবও পাৰোঁ যদি সোমাওঁ আপোনালোকক দেখাম আৰু এই মানে অকণমান কথা এটা কাৰণে ভাইটিক লগ কৰিবলগীয়া হ'ল সেইটো কাৰণে লগ কৰিবলৈ একদম লৰালৰিকৈ গুচি আহিলোঁ আৰু আৰু কামটো হৈ গ'ল বাৰু আৰু সিও বেলেগ হ'লে গৈ পোৱাকগৈ আৰু ই আচলতে মানে ভাড়াত ইয়াত মানে ভাড়াত মানুহ লৈ আহিছিলে লখিমপুৰলৈ সেইটো কাৰণে আৰু বেছি সময় ৰৈ কথা পাতিব নোৱাৰিলে আৰু ময়ো মানে ডাঙৰ ডাঙৰ প্ৰফেচাৰ কেইজনমান আছিলে আৰু সেইটো কাৰণে মই মানে ভিডিঅ' কৰিবলৈ বেয়া লাগিলে চবে আগলৈ বেয়া লাগে দিয়কচোন সেইটো কাৰণে নকৰিলোঁ আৰু ভিডিঅ' চিডিঅ' সি গ'লগৈ আৰু পিছ অলপ দেখালোঁ আৰু গাড়ীখন সি যে গ'লগৈ সেইকাৰণে আৰু পিছত আৰু গ'লে এতিয়া মানে যোৱা কথা নাই যে সেইকাৰণে পটককৈ মানে কথা এটাৰ কাৰণে লগ কৰি ল'বলগীয়া হ'ল তো এয়া আমি ৰাস্তাত আহি আছোঁ আৰু চাই থাকক এয়া আমি এডোখৰ চুকাফাৰ পৰা ওলাইছোঁ আৰু ডিব্ৰুগড়লৈ বুলি গৈ আছোঁ এয়া দেখিছে নহয় ওলাইছোঁ বাছ এডোখৰত বিৰাট ফূৰ্তি আৰু আমি দেউতা ঘৰত নাই যে তাই মানে আৰু আমি পাই গলোহি মাৰ ওচৰ পেলাই এইবিলাক আহিলোঁ যেতিয়া মাৰ ওচৰতে আৰু সোমাই আজি থাৰ্টি ফাৰ্ষ্টটো ইয়াতে পালন কৰি থকা আৰু ভণ্টি সেইজনী তাই একদম ক'ব নাখাই আছে আৰু আহি আহি পেলানি একদম এয়া লালচাহকাপ বনালোঁ খালোঁ খাই আছো মানে আৰু চোৱা থাৰ্টি ফাৰ্ষ্ট কিবা এটা লৈ আহাগে মনাগৈ আৰু তোমাৰ নাই মই এতিয়া যাওঁ মাছ আনিব কাৰণে মাছ আনিব যাওঁ তেল আছে এনেই গৰম হ'বলৈ দি থৈছোঁ আৰু এইফালে পেটটো আছে পেটুখিনি বনাম তাৰমানে মাংস বিচাৰি গৈছিলে মাংস বিচাৰি গৈছিলে কি হ'ব আমি মানে গাহৰি খোৱাসকলে বাৰু খাওঁ আমি বেয়া নাই পাওঁ কিন্তু আমি গাহৰি নাখাওঁ সেইটো কাৰণে মানে তাত সেই তাতে গাহৰি কাটি আছে সেইকাৰণেতো নালাগে আৰু বেছি দূৰলৈ যাবলৈও নালাগে এতিয়া যি গাড়ী মটৰ ইমান দি হৈছে সেইকাৰণে চৰ পৰা মাছকে লৈ আনিলে ক'লেও আৰু মাছকৈ লৈ আনিলে এতিয়া মাছখিনি বনাই আছোঁ আৰু মাৰ কৈছে বেলেগ বস্তু এটা আনিবলৈ কি আনিছে সেইটো আনিবগৈ মানে দেখাম আপোনালোকক বাৰু এতিয়া মই এইখিনি বনাই থওঁ দেই মাছ ভাজি আছোঁ আৰু তাৰপিছতে আকৌ এয়া একদম ভাতকেইটা সানি ধুনীয়াকৈ ভাঙি প্ৰতিটো ঠাণ্ডা ভাত আছিলে আৰু পেটুখিনি বনাবৰ কাৰণে আৰু এইফালে পিঁয়াজ চিয়াজ চব ৰেডি কৰি থৈ আছোঁ আৰু মাছো এয়া একদম ফ্ৰাই কৰি আছোঁ বিলাহ হৈছিল পাতি মেলি চব ৰেডি কৰি থোৱা আছে আৰু বনাব লাগে অঁ অঁ সেয়াই আৰু আপোনালোকে খুব ধামাকা পাৰ্টি খাইছে আজি চেকেণ্ড কি ক'ব মানে সবিষয় আৰু দেউতাও নাই কৈছিলোঁ নোৱাৰা কিন্তু বহুত ধামাকা পাৰ্টি কৰিছিলোঁ আৰু এইবাৰ কিন্তু একো নাই অঁ হ'ব আৰু ন যিটো আছে সেইটোৱে এতিয়া মাৰ লগত আৰু মাছ হাঁহ তেনেকৈ আজি থাৰ্টি ফাৰ্ষ্ট ডিচেম্বৰত একদম পাৰ্টিটো কৰি মেলি যামগৈ আৰু পংকজে আকৌ নাই দি দিছে যে সেইকাৰণে আপোনালোকে এতিয়া দিনত থাকে ৰাতি খাইছে জনাব আৰু কি খাইছে হাঁহ মাছ মাংস দি খাইছে আৰু হাঁহটো মোৰ কিন্তু একদম দেই দুপাই নাই এতিয়া হাঁহ ক'ত পাম তাৰপিছত দেখা যাব আৰু চিলাহী উতলি আছে মটৰ দি দিছোঁ লগতে একদম উতলি আছে আৰু চব হৈ যাব খাম আৰু এইফালে ধনিয়াকেইটা কুটি থৈ দিছোঁ এইটো থলে প্লেট এখন আজি প্লেট এখন থলোঁ আজি আহি ধনিয়াকণ কাটি থোৱা ধনিয়াকণ দি দি দিছোঁ আৰু এতিয়া আৰু আমাৰ চব্জি ৰেডি হৈ গ'ল আৰু আমি খাব লাগে আৰু যাব লাগে মা গৈছে দোকানলৈ আৰু দোকানৰ পৰা আহি গ'লে আহি পেলাই দেখাম বাৰু আমাক দেখুৱাই হোৱা নাই নহয় মায়ে বোলে আৰু এটা বস্তু আনিব গৈছিলে সেইটো বস্তুটো আনিলে দেখুৱাম কিনো আনিলে আৰু এতিয়া মানে চব্জি ৰেডি ভাত পানী হৈ গ'ল এতিয়া অকণমান বহি লৈছোঁ আৰু তাৰপিছত বহি লৈ ভাত পানী মা আহক দোকান পৰা তাৰপিছত ভাতকেইটা খাম আৰু খাই বৈ লাহে ধীৰে গৈ থাকিম আৰু কাৰণ আমাৰ আকৌ কাপোৰ কানি ধুই থৈ আহিছিলোঁ সেইবোৰ চাগে ন আৰু জানেই নহয় ৰ'দটো কিমান সময়লৈকে থাকে ন তিনিটা বজালৈকে থাকেহে তাৰপিছত আৰু মানে ৰ'দটো নাইকিয়া হৈ যায় আৰু কাপোৰ চেচা পৰে মই আজি চেচা পৰিবই আৰু কথাই নাই সেইকাৰণে লাহে ধীৰে গৈ থাকিম আৰু সেই মা আহিলেও আৰু সেইজনী ভণ্টি বোলে এই ভণ্টি এইবিলাক চাইছেহি তাকে আৰু ভাত পানী খালে নে বাৰু খালে চাগে নিশ্চয় খায়ো একদম ৰাতি সাজলৈ চেগেণ্ড আজি যোগাৰ কৰি আছে আৰু পাৰ্টি হ'ব পূৰা ন আমাৰ যি পাৰ্টি কৰিম ইয়াতে অকণমান পাৰ্টি কৰি যাম আৰু তাৰপিছত আৰু পাৰ্টি চাৰ্টি নাই ৰুমত গৈ অকলে অকলে থাকিব লাগিব পংকজ জাবৰ দি দিলে মই অকলে অকলে বহি অকলে অকলে মোবাইলটোৰ লগতে পাৰ্টি কৰি থাকিব লাগিব আৰু ঠিক আছে তেনেহ'লে আমি ভাত পানী খাই লওঁ আৰু মাহিলে মাকো এবাৰ দেখাই দিম বাৰু শাহু মাহ আহিছে মই এতিয়া পতাপত গৰম পানী অকণ কৰি লওঁ কাৰণ আমি দুটাইতো আৰু গৰম পানীয়ে খাওঁ সেইটো কাৰণে গম পানীয়ে অকণ পতাপত কৰি লওঁ আৰু পিছত নাখায় আৰু আমি ভাতকেইটা খাই লওঁ নহ'লে মায়ে নাখায় মায়ে বোলে এবাৰ খাই ল'লে সেইটো কাৰণে ৰাতিপুৱাকৈ খাব একেবাৰে আমি খাই দিছোঁ ভাত গাড়ী গাড়ী দেখুৱাই দিছোঁ আৰু এয়া পংকজে খাবলৈ ল'লেই আৰু মোৰ কাৰণে এয়া বাঢ়ি থৈ দিছোঁ ভাতকেইটা খাই লওঁ আৰু তেনেহ'লে ভাবিছিলোঁ মায়ো খাব লগতে তাৰপিছতে নাই বোলে ভোক লগাই নাই দুপৰীয়া আমি কাৰণ আহিছোহে আমি দেৰিকৈ এটা দেৰটা বজাত সোমাইছোহি হ'ব তেতিয়াহ'লে ভাত পানী খাই হৈ গ'ল আৰু এতিয়া আমি যাবলৈ ওলালো হয় নাম আমি ৰুমলৈ যাম আৰু এতিয়া তাৰপিছত কচুকেইডাল দেখাম এতিয়া মায়ে কচু বুটলি আনিলেগৈ মই যে কৈছিলোঁ মা কিবা এটা বস্তু আনিব গৈছে বুলি কচু বুটলি আনিলে মাছৰ মাথাকেইটা আমাক দি দিছে মাছো দি দিছে বাৰু দুপিচমান ত' আমি কাইলৈ সেইটো খাম আৰু এইজনে বুলি মাছৰ মাংস খাম ন গোটেই বজাতো মাছ মাথা মাছৰ মাথা আৰু কচু খাই ভাল লাগে বাৰু সেইটো কাৰণে খাম বহুত দিন খোৱাও নাই আৰু য'ৰে তৰে কচু খাবলৈও মন নাযায় বজাৰত ওলোৱা সেইকাৰণে সেইডোখৰত চাফাকৈ আছিলে মায়ে বুটলি দিলে লৈ যাম আৰু তেনেকৈ আৰু মাও ওলাইছে মায়ে যাব টাউনলৈ কিবা কিবি শ্বপিং কৰিবগৈ বোলে ওলাই আছে কি কি কৰিব আকৌ থাকিব বুলি আশা ৰাখিলো আৰু মায়ে মানে ৰাতি বাৰটা বজাত আকৌ কাইলৈ লগ নাপাম ন সেইটো কাৰণে এতিয়া আপোনালোকৰ আগন্তুক নৱ বৰ্ষেটা দিছে আপোনালোক সকলোতে ভালে থাকে বেমাৰ আজাৰ চব আৰোগ্য হৈ থাকে যেন আৰু আমিও যাতে ভালে পিছতো সেয়া চব ভালে কুফালে লাগে আৰু আমিও যাতে আৰু আমি এয়া ওলাইছোঁ মাও মোৰ লগত যাব আৰু পংকজ আগত গৈ আছে চুটি লৈ কাৰণ মাক পইচা উলিয়াই দিব লাগে বোলে ইটোৰ পৰা সেইকাৰণে পংকজ আগত গৈছিলে আৰু আমাৰ মায়ে মই এয়া খোজকাঢ়ি আগবাঢ়ি যাম আৰু তাৰপিছত এতিয়া আৰু যাবলৈ ওলালোঁ আৰু দেই গৈ থাকোঁ আৰু ঘৰলৈ ৰুমলৈ তাৰপিছত ৰুমত গৈ আপোনাৰ এই মায়ে আগতে কথা পাতি আছে ত' আমি গৈ থাকোঁ আৰু তেতিয়াহ'লে এই চাই থাকিব আমি ঘৰৰ পৰা পামগৈ ইয়াত মায়ে ভণ্টিক এৰি থৈ গৈছে যে বাইদেউক ক'বলৈ গৈছে মানে ভণ্টিক এৰি থৈ গৈছে চাবলৈ গৈছে মায়ে ইয়াত ধৰিছে নহয় দোকানত সোমাই আছে কিবা লৈছে ৰাস্তাত কৈ আছোঁ আৰু এতিয়া মেনুটোলৈ অকণমান ওলাব লাগিব বাৰু মা আহি আছে অ' মাক দেখা পাব মোৰ এইয়া চুলি তুলি জপৰা হৈছিল যে এই আকৌ কিনো বোলো ৰুম গৈ পামগৈ হেলমেটটো পিন্ধিব লাগিব হেলমেট পিন্ধিলে চুলি অৱস্থা কেনেকুৱা হৈ যায় দেখ গম পায়ে আৰু আপোনালোকে চাগে তো মই চুলি তুলি নাছিলোঁ এনেকৈ গৈ একদম ৰুম পাই যামগৈ ত' মা আহি পিছত আহি আছে সেইজনী আহি আছে আমি গৈ থাকোঁ তেনেহ'লে আৰু আমি মাহঁতৰ মই পৰা ওলাই আহিলোঁ মা বোলে টেম্পুত যাবগৈ টাউনলৈকে সেইটো কাৰণে পংকজে ক'লে স্কুটিত বহি দিব ক'লে আৰু ৰহিলোঁ সেইটো কাৰণে গৈ আছোঁ আৰু ৰুমলৈ বুলি ৰাস্তাত আছোঁ সদায় যিহে মাৰিছে ঠাণ্ডা হোৱাৰ লগে লগে একদম কিবা ঠাণ্ডা পৰি যায় আমি আহি ৰুম পাই গ'লোঁ ৰুম পাই কাপোৰ চাপোৰ চেঞ্জ কৰি বাহিৰত কাপোৰখিনি আছিলে সেইখিনি আনি কৰি ল'লোঁ আনি চব ধুনীয়াকৈ জাপি জুচি ভৰাই ল'লোঁ ভৰাই লোৱাৰ পিছত পংকজক দেখিছিলোঁ এৰি পংকজো একদম ব্লেংকেট লৈ সোমাই গ'ল অঁ সি অকণমান ৰেচ কৰি লওঁ কাৰণ তাৰ নাইটিটো হৈছে আৰু আৰু এইখিনি কি দেখিছেনে কচুথুৰি একদম মজা মাছৰ মাথাকেইটা মায়ে দি পঠিয়ালে তাৰপিছত কচুথুৰিকেইটাও তেনেকৈ ওচৰতে আছিলে ব সেইকাৰণে মায়ে মেলিখিনি আনি দিলেখিনি লৈ আহিলোঁ আৰু মাছৰ মাথাৰ লগত বনাব লাগিব মাছৰ মাথাৰ লগত কচুথুৰি খাই বহুতেই ভাল লাগে নহয় জানো পংকজেও অকণমান শুই কৰি উঠিলে আৰু সেয়া মোবাইলত পিজি ব্যস্ত হৈ আছে একদম আপোনালোকে সন্ধিয়া চাহকাপ খালেনে বাৰু আমি এবাৰ চাহ খালোঁৱেই দেই আপোনালোকক দেখাবলৈ নকৰোঁ আমি চাহেই খাবলৈ লৈছোঁ পংকজে বোলে ভাত খাই নাযাকিলে মাহঁতৰ মই ঘৰত মানে কেইটা বজাত চাৰে তিনিটাতহে ভাত খাই কৰি আহিছোঁ চাৰে তিনিটাত ভাত খাই দি আৰু সাত সাতখনো ভাত খাব পাৰিম মইতো খাব নোৱাৰোঁৱেই পংকজেও খাব নোৱাৰে বোলে সেইকাৰণে টিফিনত একদম পূৰা ফুলকৈ ৰুটি ভৰাই দিছোঁ ৰুটি মানে পুৰি ভৰাই দিছোঁ আৰু একদম আলু জ্বলা দি শুকান জলকীয়া দি একদম আলু ভাজি দিছোঁ সেনেকৈ ধুনীয়াকৈ খাব আৰু ৰাতি আৰু এতিয়া গাখীৰ চাহ একাপ খাই বোলে একদম ফ'ল কৰি একাপ গাখীৰ চাহ দি দিছোঁ আৰু তাৰ লগতে ৰুটি দি দিছোঁ অকণমান চব্জিও দি দিছোঁ সেনেকৈ মানে খাওঁ খাওঁ আৰু মইতো আৰু মোৰতো ভোক লগা নাই নালাগেও কাইলৈ খাম আৰু একেবাৰে আৰু আপোনালোকে চেকেন চাহ তাহ খাই মেলি আৰু এই ৰাতি মানে পাৰ্টি আয়োজন কৰি আছে নহয় জানো আয়োজন চলি আছে পুৰা চেকেন নাচিছে নহয় জানো আমাৰ আৰু কিনো মচা বগা আমাৰ একদম ৰুমৰ ভিতৰতে আৰু এয়া চাহকাপ দেখাই দিয়ে আকৌ চাহকাপ ইমান ভুলকৈ দিছোঁ একদম একাপ গাখীৰ চাহ প্ৰায় এক কাপ দি দিছোঁ এখি চাহ খাই ভালেই পায় বাৰু মই সেই গাখীৰ চাহৰ পৰা একদম বিৰত থাকোঁ কেলৈ মোৰ একদম গেছৰ প্ৰব্লেম আছে মই গাখীৰ চাহ খুব কম খাওঁ তথাপিও অকণমান থাকিলেগৈ মানে সেইকণ খাই দিওঁ আজি হ'ব হ'ব দেখা যাব কওঁ সেই নষ্ট কৰিবলৈ বেয়া লাগে নহয় সেইকাৰণে খাই দিওঁ আৰু তাৰপিছত খাই বৈ আকৌ এখন কথা পাতিম বাৰু আপোনালোকক চাহ অকণ খাই লওঁ দেই পংকজৰ টিফিন ৰেডি হৈ গ'ল নিবৰ কাৰণে চব ৰেডি কৰি দিলোঁ এইখন হৈছে চামুচ লগত দি পঠিয়াম পংকজৰ টিফিন পংকজ যাবলৈ আজি মানে পইচা শেষৰ দিনটো একেলগে থাকিব নোৱাৰোঁ যাবগৈ উপায় নাই বুজিছে নে জীৱনত ধপাত হৈ গৈছে দি পেলাই যাবগৈ আৰু এ আৰু সুকে দুখেৰে আৰু এই দুহেজাৰ বাইছ চনটো গ'লগৈ আৰু ন দুহেজাৰ তেইছটো কি হয় ক'ব নোৱাৰো কাইলৈ গ'ল মোৰ কাৰণে তোমাৰ কাৰণে বুলিলে নহয় আমাৰ কাৰণে মানে বেয়াই গ'ল আৰু দুহেজাৰ বাইছ চনটো বহুত বেয়া গ'ল একদম ফেব্ৰুৱাৰীৰ পৰা আমাৰ গোটেই বছৰটোৱে বেয়া হৈ গ'ল আৰু দুহেজাৰ তেইছ চনটো আৰু ভগৱানক মানে প্ৰাৰ্থনা কৰিম মানে আমাৰ কাৰণে বুলিলে সকলোৰে কাৰণে চবৰে যেন ভালে কুশলে যায় আৰু যি যি নতুন প্লেনিং কিবা যদি কৰি থৈছে সেইবিলাকো যাতে সপোনবোৰ পোহে সকলোৱে আৰু আমাৰো যাতে সপোনবোৰ পোহে আৰু যাতে আৰু বেমাৰ আজাৰ নহয় দুহেজাৰ তেইছ চনত মানে সকলো যেন ভালে কৌশলে যায় ন মনে বাবা কথাবোৰ চব যেন হয় আৰু তাকে কামনা কৰিলোঁ আৰু আপোনালোকক যাতে সকলো ভালে কুশলে থাকে আৰু আপোনালোকেও আশীৰ্বাদ কৰিব যাতে আমি সকলো ভালে কৌশলে থাকোঁ আমি দুজনো ভালে কুশলে থাকোঁ সকলো যেন ভালে কুশলে থাকোঁ আৰু সেইটোৱে ভগৱানৰ ওচৰত পাৰ্থনা কৰিম আৰু পংকজেতো আৰু মানে নতুন বজাৰ শুভেচ্ছা দিবলৈ ৰাতি বাৰটা বজাত নাথাকে আৰু হয় ন এতিয়াই দিছে আৰু সকলোলৈকে ন সকলো নৱবৰ্ষ থাকিল আৰু মোৰ ফালৰ পৰা থাকিল নৱবৰ্ষৰ বহুত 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 শুভেচ্ছা থাকিলে আপোনালোকলৈ আপুখ শান্তি একদম সমৃদ্ধিৰে ভৰপূৰ হৈ থকা সকলোৰে জীৱনটো নহয় জানো আৰু পংকজ এতিয়াও আশীৰ্বাদ কৰক আমি এতিয়া পংকজ যাবলৈ ওলাইছোঁ আৰু আগৰ নিচিনাকৈ পংকজক আগবঢ়াই থৈ আহিবগৈ নালাগে কাৰণ পংকজ আজিকালি স্কুটিলৈ যাব পৰা হৈছে সেইকাৰণে সি স্কুটিলৈ যাব লাহে লাহে গৈ থাকিব আৰু মই অৱশ্যে আগবঢ়াবলৈ নাযাওঁগৈ ৰুমতে থাকিম আৰু